आज हमने यहाँ पे 10 टोंगी दिया है। एक कॉर्बेट फाउंडेशन नाम का हमारा संस्था है जो कि काजीरंगा में पीछे 2013 से यहाँ पे काम कर रहा है 10 साल से। तो जो कि जैसे कि आप देख रहे हैं कि ये गांव जो है ये हाथी मानव संघर्ष में इसको जाना जाता है, मतलब हाथी मानव संघर्ष के लिए गाँव जाना जाता है। तो हाथियों से खेती की बचाव करने के लिए हम लोग ने इस गाँव में अभी 10 टोंगी दिए हों, जिससे कि ये आगे चल के जो है अपनी खेती का संरक्षण या हाथियों से करे और हाथियों को कोई भी प्रकार का हानि ना हो, इसी कारण से हमने ये दिया हो, जिसे कि इंग्लिश में हम लोग कहते हैं कि को एग्जिस्टेंस बिटवीन वाइल्ड लाइफ। तो यही हमारा उद्दिष्ट है, यही हम लोग का मैसेज है जो कि हम देना चाह रहा हूँ कि आप अपना जो टोंगी है वो बनाइए और अपना जो खेती का संरक्षण करिए, क्योंकि हाथी नहीं जानता है कि यहाँ आपका खेती है। ये तो उनका आने जाने का मार्ग था जिसमें हम लोग आके अभी रह रहे हैं। तो फिर उनसे आपकी खेती का संरक्षण करने के लिए आपको एक मार्ग चुनना रहेगा जिसमें आपका भी नुकसान ना हो और खेती का भी नुकसान ना हो। तो इसीलिए हम लोग गांव वालों को कॉर्बेट फाउंडेशन के जरिए हम लोग ये जो है टोंगी यहाँ पे दिए हैं, तो और टॉर्च लाइट दिए हैं। तो एक टोंगी में जो अगल बगल के चार खेत करने वाले हैं या उनको एक टॉर्च लाइट दिया हुआ है, और उसके मदद से मतलब ये जो है ये कम्युनिटी के द्वारा किया गया कार्य है, क्योंकि यहाँ पे किसी को पर्सनल टॉर्च लाइट या पर्सनल टोंगी दिया नहीं गया, ये सब कम्युनिटी इनिशिएटिव है और कम्युनिटी के लिए ही दिया गया है। हाथी और मानुर संघात रूट करिबोलै दा कॉर्बेट फाउंडेशन लैसे विशेष व्यवस्था और जी हाथी उपद्रव धाननी पथार सुरक्षा दिवे एकांश कृषक টিংপাত আৰু টৰ্চ লাইট বিতৰণ কৰিছে, টঙি নিৰ্মাণ কৰিবলৈ টিংপাত আৰু টৰ্চ লাইট বিতৰণ কৰিছে। আমি দেখুৱাইছোঁ এই মুহূৰ্তত দ্য কৰ্বেট ফাউণ্ডেশ্যনৰ উদ্যোগত এনেদৰে এই চিকনি পথাৰৰ যিসকল কৃষকক এনেদৰে টৰ্চ লাইট আৰু টিং বিতৰণ কৰিছে, তাতে সেই টিঙৰে তেওঁলোকে পথাৰত টঙি ঘৰ বনাব পাৰে, নিজৰ খেতিডৰা হাতীৰ উপদ্ৰৱৰ পৰা ৰক্ষা কৰিব পাৰে। যিহেতু এই অঞ্চলটোত হাতীৰ উপদ্ৰৱ দীৰ্ঘদিনীয়া, কাজিৰঙা বা খাদ্য সন্ধানত প্ৰায়েই বন্য অস্তি জাগ ওলাই আহে আৰু আহিয়েই চিকনি পথাৰৰ যি ধাননি পথাৰত প্ৰৱেশ কৰে আৰু ধান খাই তহিলক সেই পথাৰসমূহ সুৰক্ষা দিবলৈ কৃষকে টঙি নিৰ্মাণ কৰি পথাৰত যাতে এই পহৰা দিব পাৰে, নিজৰ খেতিডৰা সুৰক্ষা দিব পাৰে, সেই উদ্দেশ্যেই দ্য কৰ্বেট ফাউণ্ডেশ্যনে প্ৰতি বছৰে এনেধৰণৰ কাৰ্যসূচী লৈ আহিছে আৰু কৃষকক টঙি নিৰ্মাণ কৰিবলৈ টিংপাত আৰু টৰ্চ লাইট বিতৰণ কৰে। আমি দেখুৱাই আছোঁ এয়া কলিয়াবৰ চিকনি পথাৰৰ দৃশ্য, য'ত কৰ্বেট ফাউণ্ডেশ্যনে এনেদৰে ইয়াৰ কেইবাগৰাকী কৃষকক টৰ্চ লাইট আৰু টিংপাত বিতৰণ কৰিছে আৰু এই কাৰ্যসূচী তেনেদৰে বছৰি লৈ আছে। যিহেতু হাতী মানুহৰ সংঘাত দীৰ্ঘদিনীয়া, এই হাতী মানুহৰ সংঘাত লগতে হাতীৰ পৰা তেওঁলোকে নিজৰ পথাৰখন সুৰক্ষা দিবলৈ তেওঁলোকে ব্যৱস্থা লৈছে। এক বিশেষ পদক্ষেপ কৰ্বেট ফাউণ্ডেশ্যনৰ প্ৰতি বছৰে আমি কৰ্বেট ফাউণ্ডেশ্যনৰ সহযোগিতাত হাতী মানুহ সংঘাত ৰোধ কৰিবলৈ আৰু বিশেষকৈ কৃষক ৰাইজক সকাহ দিবলৈ আমি চেষ্টা কৰি আহিছোঁ। প্ৰতি বছৰে আমি টঙি আৰু টৰ্চ লাইট, আমি 10 তলাৰ টিং ৰেজিং আৰু তাৰ লগতে উচ্চ ক্ষমতা সম্পন্ন এণ্ড শ্লাইডৰ কোম্পানীৰ এটা টৰ্চ লাইট দ্য কৰ্বেট ফাউণ্ডেশ্যন নামৰ বেচৰকাৰী সংস্থাটোৰ উদ্যোগত আমি দি আহিছোঁ আৰু এই বছৰ এতিয়ালৈকে আমি প্ৰায় 400 টঙি গোটেই কলিয়াবৰত বিতৰণ কৰিছোঁ। এই বছৰো যথেষ্টখিনি টঙি বিতৰণ কৰিছিলোঁ আৰু আজি 10টা টঙি আমি কৃষক ৰাইজৰ মাজত বিতৰণ কৰিছোঁ। এটা শুভ লক্ষণ এইটো আৰু ইয়াৰ পৰা খেতক ৰাইজসকল উপকৃত হ'ব নিশ্চিতভাৱে। প্ৰতিদিনাই নিশাই ৰাতি হাতী আহে আৰু খেতক, আপুনি সুধিলে গম পাব, খেতক ৰাইজৰ বহুখিনি ধান শস্য তেওঁলোকে নষ্ট কৰে আৰু আমি আশা কৰিছোঁ যে এই যিখিনি সুবিধা আমি দিছোঁ এই সুবিধাখিনিয়ে তেওঁলোকক নিজৰ খেতি ফচল ৰক্ষা কৰাৰ ক্ষেত্ৰত আৰু হাতী মানুহৰ যিটো সংঘাত ৰোধ কৰাৰ ক্ষেত্ৰত কিছু হ'লেও সহায় কৰিব। যিসকল লোকে এয়া লাভ কৰিছে টিংপাত আৰু আপুনিও লাভ কৰিছে টিংপাত, কেনেকুৱা ধৰণৰ কেনেকুৱা লাগিছে খেতি ৰক্ষা কৰিবলৈ? খেতি কৰিছোঁ, হাতী আহে, গাহৰি আহে, আহিয়ে থাকে। ভাল লাগিছে উৎফুল্লিত হৈছে, কিয়নো তেওঁলোকক খেতিডৰা ৰক্ষা কৰিবলৈ, হাতীৰ উপদ্ৰৱৰ পৰা ৰক্ষা কৰিবলৈ তেওঁলোকক টিংপাত প্ৰদান কৰা আছে, উচ্চ ক্ষমতা সম্পন্ন টৰ্চ লাইট দিয়া আছে, যিসমূহৰ সামগ্ৰীৰ জৰিয়তে তেওঁলোকে নিজৰ খেতিডৰা ৰক্ষা কৰিব পাৰিব আৰু হাতী মানুহ সংঘাত কিছু হ'লেও ৰোধ হ'ব। আৰু কৰ্বেট ফাউণ্ডেশ্যনৰ এই পদক্ষেপক কিন্তু শলাগ লৈছে ইয়াৰ স্থানীয় কৃষকসকলে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।